Hello everyone, welcome to M Education. তোমালোকৰ এইচএছ ফাইনেল এক্সাম 2026ৰ সহায় হোৱাকৈ আমি কেমেষ্ট্ৰিৰ কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন তাৰ লগত ইম্পৰ্টেণ্ট টপিকবোৰ আমি ডিছকাছ কৰি আছোঁ। আজি হ'ল ডে 5। আজি ডে 5ত আমি অন্য এটা গুৰুত্বপূৰ্ণ টপিকৰ বিষয়ে আলোচনা কৰিম, যিটো নেকি তোমালোকৰ এক্সামত অহাৰ চান্স বহুতেই বেছি আছে। আৰু প্ৰিভিয়াছ ইয়েৰতো এই টপিকটোৰ পৰা বহুত কুৱেশ্যন অহা দেখা পোৱা গৈছে। আমি বেছি দেৰি নকৰি আজি টপিকটোৰ মাজলৈ আগবাঢ়োঁ। আজি আমি ডিছকাছ কৰিবলগীয়া টপিকটো হ'ল কণ্ডাক্টিভিটি অফ ইলেক্ট্ৰলাইটিক সলিউশ্যন। কণ্ডাক্টিভিটি অফ ইলেক্ট্ৰলাইটিক সলিউশ্যন। ইলেক্ট্ৰলাইটিক সলিউশ্যন। কণ্ডাক্টিভিটি অফ ইলেক্ট্ৰলাইটিক সলিউশ্যনত আমি পঢ়িবলগীয়া ইম্পৰ্টেণ্ট টপিকবোৰ হ'ল ৰেজিষ্টিভিটি পঢ়িব লাগিব, আমি ৰেজিষ্টেঞ্চ পঢ়িব লাগিব, কণ্ডাক্টিভিটি পঢ়িব লাগিব, মলাৰ কণ্ডাক্টিভিটি পঢ়িব লাগিব। আমি চিৰিয়েলকৈ ফাৰ্ষ্টত এতিয়া চাই যাম। আমি ৰেজিষ্টিভিটি জনাৰ আগতে আমি ৰেজিষ্টেঞ্চ কি হয় সেইটো গম পাব লাগিব। এতিয়া চাই লোৱা ৰেজিষ্টেঞ্চ কি হয়। ৰেজিষ্টেঞ্চ আমি সকলোৱে জানো যে R ইজ ইকুৱেল টু V বাই I। ভিটো হ'ল ইয়াত ভল্টেজ আৰু আইটো হ'ল কাৰেণ্ট। আমি ওহমছ ল মতে কি পাইছিলোঁ, ওহমছ ল যেতিয়া পাইছিলোঁ আমি V ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু I। V ইজ ইকুৱেল টু I R। আৰটোৱে হ'ল ৰেজিষ্টেঞ্চ। R ইকুৱেল টু তেতিয়াহ'লে আমি লিখিব পাৰিম V বাই I। এই ৰেজিষ্টেঞ্চ দুটা ফেক্টৰৰ ওপৰত ডিপেণ্ড কৰে। এটা ফেক্টৰ, ফাৰ্ষ্ট ফেক্টৰটো হ'ল লেংথ অফ দ্য কণ্ডাক্টৰ। আৰু 2 নম্বৰ ফেক্টৰটো হ'ল এৰিয়া অফ ক্ৰছ ছেকশ্যন। এইটো R is directly proportional to L, R is indirectly proportional to area of cross section। তেতিয়াহ'লে আমি লিখিব পাৰোঁ R is directly proportional to L by A। এই প্ৰপৰ্চনিটি চাইনডাল আঁতৰাবৰ কাৰণে আমি এটা কনষ্টেণ্ট ইউজ কৰিব লাগিব, এইটো হ'ল ৰো ইনটু L by A। এতিয়া যে ৰো দেখিলা, এইটো হ'ল ৰেজিষ্টিভিটি। এইটো আমাৰ কাৰণে বহুতেই ইম্পৰ্টেণ্ট হয়, ৰেজিষ্টিভিটি। এইটো ডাইৰেক্ট আহে কুৱেশ্যন, ৰেজিষ্টিভিটি বুলি ক'ব পাৰি ইয়াক, অৰ স্পেচিফিক ৰেজিষ্টেঞ্চ। কেতিয়াবা ৰেজিষ্টিভিটি বুলি দিব পাৰে, কেতিয়াবা স্পেচিফিক ৰেজিষ্টেঞ্চ বুলি দি দিব পাৰে। দুইটাই মনত থ'ব লাগিব। তেতিয়াহ'লে আমি ৰেজিষ্টিভিটি বা স্পেচিফিক ৰেজিষ্টেঞ্চ ৰো ইজ ইকুৱেল টু লিখিব পাৰোঁ RA ৰেজিষ্টেঞ্চ ইনটু এৰিয়া অফ ক্ৰছ ছেকশ্যন ডিভাইডেড বাই লেংথ। এইটো মনত ৰাখিব লাগিব। ৰেজিষ্টিভিটি ইজ ইকুৱেল টু RA ডিভাইডেড বাই L। আৰু ৰেজিষ্টিভিটিৰ ইউনিটটো মনত ৰাখিব লাগিব, ইউনিট অফ ৰেজিষ্টিভিটি ইজ ইকুৱেল টু হ'ল ওম মিটাৰ। ওমৰ চাইনটো হ'ল এনেকুৱা চিম্বল, এনেকৈও লিখিব পাৰে কেতিয়াবা। ৰেজিষ্টিভিটিৰ ইউনিটটো মনত ৰাখি দিবা, ওম ইনটু মিটাৰ। নেক্সট আমি চাবলগীয়া টপিকটো হ'ল কণ্ডাক্টিভিটি এণ্ড মলাৰ কণ্ডাক্টিভিটি। মলাৰ কণ্ডাক্টিভিটি যোৱাৰ আগতে কণ্ডাক্টেঞ্চটো তুমি চাই লোৱা। কণ্ডাক্টেঞ্চক আমি কেপিটেল লেটাৰ জিৰে ডিনোট কৰোঁ। কণ্ডাক্টেঞ্চটো হ'ল ৰেচিপ্ৰকেল অফ ৰেজিষ্টেঞ্চ।
reciprocal of resistance. ৰেজিষ্টেন্সটো যদি r হয় তেতিয়াহ'লে ৰেচিপ্ৰকেল হ'লে g ইজ ইকুৱেল টু লিখিব পাৰোঁ 1/r rটো অকণমান পাইছিলোঁ rho l/a তেতিয়াহ'লে আমি a rho into l এনেকৈ লিখিব পাৰোঁ এতিয়া ইউনিট অফ কণ্ডাক্টেন্স এইটো চাইটো দিয়ে ইউনিট অফ কণ্ডাক্টেন্স unit of conductance to whole ohm inverse symbol to asle ohm enekpa thakibo pare ketiaba nohole ami moho boli ko paro mho aru siemens sai ami siemens hegitaru ami ketiaba dekhibole pam etia hibo amar conductivity conductivity টোক আমি স্পেসিফিক কণ্ডাক্টিভিটি বুলি ক'ব পাৰোঁ or স্পেসিফিক কণ্ডাক্টিভিটি একেটাই হয় স্পেসিফিক কণ্ডাক্টিভিটি and স্পেসিফিক কণ্ডাক্টিভিটি কণ্ডাক্টিভিটিটোক ডিনোট কৰে কাপ্পা কেপিটেল লেটাৰ কে টো নিচিনা কণ্ডাক্টিভিটিটো হ'ল inverse of resistivity kappa is equal to resistivity rho 1/rho তেতিয়াহ'লে kappa is equal to লিখিব পাৰোঁ rho টো আমি পাইছিলোঁ ra/l to 1/ra/l বুলি লিখিব পাৰোঁ তেতিয়াহ'লে আমি kappa is equal to l/ra বুলি লিখিব পাৰোঁ ইয়াত চোৱা 1/r আৰু l/a তেনেকৈ হৈ আছে 1/r and l/a 1/r এইটো পাইছিলোঁ আমি reciprocal of resistance এইটো পাইছিলোঁ আমি conductance তেতিয়াহ'লে আমি 1/r টো লিখি দিব পাৰোঁ g conductance এইটো l/a এই যে দেখিছা l/a এইটো হ'ল সেল কনস্ট্যান্ট কেতিয়াবা সুধিব পাৰে আমাক হোৱাট ইজ সেল কনস্ট্যান্ট মানে সেল কনস্ট্যান্টৰ ভ্যালুটো উলিয়াবলৈ আহিব পাৰে তেতিয়া আমি গম পাম যে l/a ভ্যালুটো আমাক উলিয়াবলৈ কৈছে এইটো হ'ল কণ্ডাক্টেন্স হ'ল আৰু ইউনিট অফ কণ্ডাক্টিভিটি এইটো চাইটো দিয়া ইউনিট অফ কণ্ডাক্টিভিটি ইজ ইকুৱেল টু সিমেন পাৰ মিটাৰ নহ'লে সিমেন পাৰ সেন্টিমিটাৰ কোনোবা এটাত আহিব পাৰে তেতিয়া আমি গম পাম যে এইটো আমাক কৈছে কণ্ডাক্টিভিটি বা স্পেসিফিক কণ্ডাক্টিভিটি আৰু আমি গম পালোৱে সেল কনস্ট্যান্ট হ'ল l/a তাৰ ইউনিটটো লিখি থৈ দিয়া ইউনিট অফ সেল কনস্ট্যান্ট মানে l/a এর ইউনিটটো হ'ল মিটাৰ ইনভাৰ্স বা সেন্টিমিটাৰ ইনভাৰ্স নেক্সট চাব লাগিব আমি মোলাৰ কণ্ডাক্টিভিটি হেতুৰ পৰা বহুত কোৱেশ্চন অহা দেখা যায় মোলাৰ কণ্ডাক্টিভিটি এটো তোমালোকৰ কাৰণে বহুত ইম্পৰ্টেন্ট হয় মোলাৰ কণ্ডাক্টিভিটি ইজ ইকুৱেল টু আমি লেমডা m এৰে ডিনোট কৰোঁ লেমডা m ইজ ইকুৱেল টু হ'ল কাপ্পা ইনটু 1000 ডিভাইডেড বাই কনচেন্ট্ৰেশন বিবা মোলাৰিটি লিখিব পাৰোঁ কনচেন্ট্ৰেশন আৰু তুমি চাব লাগিব ইউনিট অফ মোলাৰ কণ্ডাক্টিভিটি হ'ল সিমেন মিটাৰ স্কয়াৰ পাৰ মোল বা সিমেন সেন্টিমিটাৰ স্কয়াৰ পাৰ মোল ইয়াৰ ইউনিটটো চাইটো দিয়া ইউনিট অফ মোলাৰ কণ্ডাক্টিভিটি ইজ ইকুৱেল টু হ'ল সিমেন মিটাৰ স্কয়াৰ পাৰ মোল or সিমেন সেন্টিমিটাৰ স্কয়াৰ পাৰ মোল কেতিয়াবা ওম ইনভাৰ্সও দেখিব পাৰা ওম ইনভাৰ্স নহলে ওম তেনেকৈ থাকিব পাৰে যদি আমি ইয়াত কনসেন্ট্ৰেশনটো 0 লওঁ
যদি আমি কনচেন্ট্ৰেশ্যনটো 0 লওঁ তেতিয়াহ'লে আমি লেমডা m ইজ ইকুৱেল টু পাম লেমডা m নট। লেমডা m নটটো হ'ল লিমিটিং মলাৰ কণ্ডাক্টিভিটি বা মলাৰ কণ্ডাক্টিভিটি এট ইনফাইনাইট ডাইলিউশ্যন। এইটো লেমডা mটো হ'ব তেতিয়া মলাৰ কণ্ডাক্টিভিটি এট এনি কনচেন্ট্ৰেশ্যন। আৰু তোমালোকে চাব লাগিব ষ্ট্ৰং ইলেক্ট্ৰলাইট এণ্ড উইক ইলেক্ট্ৰলাইট। তাৰপৰা তুমি চাব লাগিব ডিবাই হাকেল অনচেগাৰ ইকুৱেশ্যন, সেইটো চাই থৈ দিলে হ'ব। ডিবাই হাকেল অনচেগাৰ ইকুৱেশ্যন, অনচেগাৰ ইকুৱেশ্যন সেইটো চাই থৈ দিবা। লেমডা চি এম ইজ ইকুৱেল টু লেমডা নট m minus a root over c, এইটো মনত ৰাখি থৈ দিবা, কেতিয়াবা সুধি দিয়ে। ইয়াত এইটো হ'ল কনষ্টেণ্ট, এইটো হ'ল কনষ্টেণ্ট, চিটো হ'ল কনচেন্ট্ৰেশ্যন অফ ইলেক্ট্ৰলাইটছ, concentration of electrolytes, concentration of electrolytes, lambda m naught, এইটো molar conductivity at infinite dilution, molar conductivity at infinite dilution বা limiting molar conductivity, infinite dilution বা limiting molar conductivity, limiting molar conductivity, and lambda cm2 whole molar conductivity at concentration বা molar conductivity at any concentration, molar conductivity বুলি মনত ৰাখিলে হ'ব, molar conductivity at any concentration, any concentration। যদি কনচেন্ট্ৰেশ্যনটো 0 হয় তেতিয়া লেমডা চি এম ইজ ইকুৱেল টু লেমডা নট এম হ'ব। নেক্সট আটাইতকৈ মষ্ট ইম্পৰ্টেণ্ট টপিকটো হ'ল কোলাৰাছ ল'। কোলাৰাছ ল'ৰ পৰা প্ৰত্যেক বছৰে কুৱেশ্যন আহে আৰু এইবাৰো অহাটো কনফাৰ্মেই হৈ আছে। কোলাৰাছ ল' বহুত বেছিও টান নহয়, একেবাৰে ইজি হয়, একেবাৰে চাই থৈ দিবা ধুনীয়াকৈ। 2-3 মাৰ্কছৰ কুৱেশ্যন আহি কোলাৰাছ ল'ৰ পৰা। কোলাৰাছ ল'টো কি হয়, লেমডা নট এম ইজ ইকুৱেল টু প্লাছ লেমডা নট প্লাছ মাইনাছ লেমডা নট মাইনাছ। এইটো যদি আমি ক'বলৈ যাওঁ লিমিটিং মলাৰ কণ্ডাক্টিভিটিটো ৰিপ্ৰেজেণ্ট কৰিব ইণ্ডিভিজুৱেল কণ্ট্ৰিবিউশ্যন অফ এনায়ন এণ্ড কেটায়ন অফ দ্য ইলেক্ট্ৰলাইট। ইয়াত যিটো এইটো হ'ল কেটায়ন পাৰ্ট, ইণ্ডিভিজুৱেল কণ্ট্ৰিবিউশ্যন অফ কেটায়ন এণ্ড ইণ্ডিভিজুৱেল কণ্ট্ৰিবিউশ্যন অফ এনায়ন। এইটো ষ্ট্ৰং ইলেক্ট্ৰলাইটৰ উলিয়াবলৈ আহিব পাৰে, কেতিয়াবা উইক ইলেক্ট্ৰলাইটৰ উলিয়াবলৈ আহিব পাৰে। ইয়াত যে দেখিছা লেমডা নট এম, লেমডা নট প্লাছ, লেমডা নট প্লাছ এণ্ড লেমডা নট মাইনাছটো যে দেখিছা এইটো হ'ল মলাৰ কণ্ডাক্টিভিটি অফ কেটায়ন, এইটো হ'ল মলাৰ কণ্ডাক্টিভিটি অফ কেটায়ন। এইটো লিমিটিং মলাৰ কণ্ডাক্টিভিটি অফ কেটায়ন, এইটো লিমিটিং মলাৰ কণ্ডাক্টিভিটি অফ এনায়ন। যেতিয়া ইয়াৰ ওপৰত কুৱেশ্যন কৰিবা তেতিয়া ধুনীয়াকৈ ক্লিয়াৰ হৈ গুচি যাব কোলাৰাছ ল'টো। এতিয়া হয়তো এনেকৈ ধৰিব পৰা নাই, যেতিয়া আমি কুৱেশ্যন কৰিম তেতিয়া ধুনীয়া ক্লিয়াৰ হৈ যাব। এতিয়া চাই লোৱা ইয়াৰ ওপৰত কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে প্ৰিভিয়াছ ইয়েৰত আৰু কেনেকুৱা ধৰণৰ কুৱেশ্যন অহাৰ চান্স আছে, আমি সম্পূৰ্ণ এনালাইচিছ কৰি পিনি তোমালোকৰ কাৰণে লৈ আহিছোঁ। এতিয়া চাই লোৱা, এই আমাৰ ফাৰ্ষ্ট কুৱেশ্যনটো আছে ডিফাইন কণ্ডাক্টিভিটি এণ্ড মলাৰ কণ্ডাক্টিভিটি অফ দ্য সলিউশ্যন অফ এন ইলেক্ট্ৰলাইট, ডিছকাছ দিয়াৰ ভেৰিয়েশ্যন উইথ কনচেন্ট্ৰেশ্যন। কণ্ডাক্টিভিটি আৰু মলাৰ কণ্ডাক্টিভিটিটো ডেফিনেশ্যনটো লিখিব লাগে। কণ্ডাক্টিভিটি ডেফিনেশ্যনটো হ'ল ৰেচিপ্ৰকেল অফ ৰেজিষ্টেঞ্চ, এনেকৈ লিখিব লাগিব দ্য ৰেচিপ্ৰকেল অফ ৰেজিষ্টেঞ্চ অফ এন ইলেক্ট্ৰলাইট ইন একুৱাছ সলিউশ্যন ইজ ন'ন এজ ইটছ কণ্ডাক্টিভিটি। এইটো লিখি দিলে হ'ব কেপিটেল লেটাৰ জি ইজ ইকুৱেল টু 1/r।
আৰু কণ্ডাক্টিভিটিৰ ইউনিটটো লিখি দিব লাগিব ওম ইনভাৰ্চ, নহ'লে আমি মহ বুলি ক'ব পাৰোঁ, নহ'লে চিমেন। আৰু আছিলে মলাৰ কণ্ডাক্টিভিটি। মলাৰ কণ্ডাক্টিভিটিটো আমি জানো এইটো ডেল্টা এম ইজ ইকুৱেল টু কাপ্পা ইনটু 1000 ডিভাইডেড বাই কেপিটেল লেটাৰ এম। কেপিটেল লেটাৰ এমটো হ'ল মলাৰ কনচেন্ট্ৰেশ্যন। এইটো কণ্ডাক্টিভিটিৰ ডেফিনেশ্যনটো এইটো লিখি দিবা। মলাৰ কণ্ডাক্টিভিটি অফ এ সলিউশ্যন ইজ ডিফাইন্ড এজ দ্য কণ্ডাক্টেন্স অফ all ions present in 1 mole of electrolyte in the solution। সেইটো লিখি দিলেই হ'ব। আৰু এইটো লিখি দিবা মলাৰ কনচেন্ট্ৰেশ্যনটো কিহত থাকে, মল পাৰ লিটাৰত থাকে। এইটো এইডোখৰ লিখি দিব পাৰা মলাৰ কণ্ডাক্টিভিটি অফ ষ্ট্ৰং এণ্ড উইক ইলেক্ট্ৰলাইট ইনক্ৰিজেছ উইথ ডাইলিউশ্যন, ডেট ইজ ডিক্ৰিজেছ উইথ কনচেন্ট্ৰেশ্যন। ইমানখিনি লিখি দিলে হ'ব। এতিয়া হ'ব ছেকেণ্ড কুৱেশ্যন। ছেকেণ্ড কুৱেশ্যন দি থোৱা আছে আমাক the resistance of a conductivity cell containing 0.001 molar KCl solution at 298 Kelvin is 1500 ohm। 1500 ohm মানে হ'ল এইটো আমাক ৰেজিষ্টেঞ্চ দি থোৱা আছে। হোৱাট ইজ দ্য চেল কনষ্টেণ্ট? চেল কনষ্টেণ্ট মানে আমাক উলিয়াব লাগে L by A। L by A টো পাইছিলোঁ আমি চেল কনষ্টেণ্ট। if conductivity 0.001 molar KCl solution at 298 Kelvin is 0.146 into 10 to the power, এইটো হ'ব লাগিছিলে -3 চিমেন পাৰ চেণ্টিমিটাৰ। এইটো আমাৰ কণ্ডাক্টিভিটিৰ ভেলুটো দি থোৱা আছে, মানে এইটো কাপ্পাৰ ভেলুটো দি থোৱা আছে। কি কি দি থোৱা আছে ফাৰ্ষ্টত লিখি লোৱা। গিভেন কণ্ডাক্টিভিটি, এইটো কাপ্পা বুলি আমি জানো 0.146 into 10 to the power -3 চিমেন পাৰ চেণ্টিমিটাৰ। আৰু আমাক ৰেজিষ্টেঞ্চ দি থোৱা আছে R ইজ ইকুৱেল টু 1500 ওম। এইটো ওমৰ চিম্বল হয়। আমি উলিয়াব লাগে চেল কনষ্টেণ্ট নে L by A হ'ল কুৱেশ্যন মাৰ্ক। আমি পাইছিলোঁ কণ্ডাক্টিভিটি ইজ ইকুৱেল টু G টু L by A। Kappa is equal to conductance into L by A। যিটো হ'ল conductance, যি conductance, R আছিলে resistance। এইকেইটা দি থোৱা আছে আমাক। কাপ্পা ইজ ইকুৱেল টু, আমাক চোৱা কণ্ডাক্টেঞ্চ দি থোৱা নাই কিন্তু আমাক ৰেজিষ্টেঞ্চ দি থোৱা আছে। কণ্ডাক্টেঞ্চটো আমি কি পাইছিলোঁ, ৰেচিপ্ৰকেল অফ ৰেজিষ্টেঞ্চ। ৰেজিষ্টেঞ্চটো তেতিয়াহ'লে ৰেচিপ্ৰকেল অফ কণ্ডাক্টেঞ্চ হ'ব। আৰ ইজ ইকুৱেল জি ইজ ইকুৱেল টু, তেতিয়াহ'লে আমি লিখিব পাৰোঁ 1/R। এইটো লিখি দিব পাৰোঁ। জিৰ জেগাত লিখিব পাৰোঁ 1/R L by A উলিয়াব লাগে। এতিয়া ডাইৰেক্ট ভেলুকেইটা বহুৱাই দিয়া। কাপ্পাৰ ভেলুটো আছিলে 0.146 into 10 to the power -3। ৰেজিষ্টেঞ্চ দি থোৱা আছে 1500 L by A আমি উলিয়াব লাগে। L by A কি হ'ব তেতিয়াহ'লে, এইকেইটা ইনটু কৰি দিলে হ'ব। ইয়াৰ লগত এইটো 1500 ইনটু 0.146 into 10 to the power -3, এইটো হ'ল 15 ইনটু 0.146 into 10 to the power -1। এইটো কৰিলে আমি ভেলুটো পাম 2.19 into 10 to the power -1। এইটো আমি 0.219 পাৰ চেণ্টিমিটাৰ বুলি লিখিব পাৰোঁ। এইটো হ'ল আমাৰ আনচাৰ। চেল কনষ্টেণ্ট ইজ ইকুৱেল টু আমি পালোঁ তেতিয়াহ'লে 0.219 পাৰ চেণ্টিমিটাৰ। এতিয়া চোৱা নেক্সট কুৱেশ্যনটো দি থোৱা আছে কি, দ্য ইলেক্ট্ৰিকেল ৰেজিষ্টেঞ্চ অফ এ কুলম 0.050 molar sodium hydroxide solution of a diameter is 1 centimeter and length to দি থোৱা আছে আমাক 50 centimeter আৰু আমাক দি থোৱা আছে 5.55 into 10 to the power 3 ohm, মানে আমাক ৰেজিষ্টেঞ্চ দি থোৱা আছে। এতিয়া আমাক লাগে কেলকুলেট ৰেজিষ্টিভিটি লাগে, কণ্ডাক্টিভিটি লাগে আৰু
মলাৰ কণ্ডাক্টিভিটি লাগে আমি ৰেজিষ্টিভিটিৰ ফৰ্মুলা পাইছিলোঁ কণ্ডাক্টিভিটিও পাইছিলোঁ আৰু মলাৰ কণ্ডাক্টিভিটিও পাইছিলোঁ আমাক তাৰ কাৰণে এলটো লাগিব বাৰু এল আমাক দি থোৱা আছে লেংথ 50 সেন্টিমিটাৰ এইটো কিন্তু আমাক দি থোৱা নাই ফাৰ্ষ্টত আমাক কি দি থোৱা আছে সেইটো চাই লোৱা ইভেন আমাক ডায়ামিটাৰ দি থোৱা আছে ডায়ামিটাৰ দি থোৱা আছিলে কিমান 1 সেন্টিমিটাৰ ডায়ামিটাৰৰ পৰা আমি ৰেডিয়াছটো উলিয়াই ল'ব পাৰিম তেতিয়াহ'লে ৰেডিয়াছটো কি হয় ডায়ামিটাৰৰ আধা 3/2 এইটো আছে 1/2 সেন্টিমিটাৰ হ'ল ৰেডিয়াছ পালোঁ তেতিয়াহ'লে আমি 1/2 সেন্টিমিটাৰ কিন্তু আমাক লাগে এৰিয়া অফ ক্ৰছ ছেকশ্যন লাগে এৰিয়া অফ ক্ৰছ ছেকশ্যন আমাক কি দি থোৱা আছে কুলম দি থোৱা আছে ডাইৰেক্ট দি থোৱা আছে আমি কুলম তেতিয়াহ'লে আমি এৰিয়া অফ ক্ৰছ ছেকশ্যনটো এইটো চাই লোৱা আমাক কুলমটো এনেকুৱা হয় আমাক এই পাৰ্টটোৰ এৰিয়া লাগে এই পাৰ্টটোৰ এৰিয়া কি হ'ব তেতিয়াহ'লে পাই আৰ স্কোৱাৰ হ'ব এইটো হ'ল কুলম এই পাৰ্টটোৰ লাগে আমাক পাই আৰ স্কোৱাৰ এই লিখিব পাৰোঁ তেতিয়াহ'লে পাই আৰ স্কোৱাৰ পাই ভেলুটো সকলোৱে জানা যে 3.14 ইনটু ৰেডিয়াছটো পালোঁ 1/2 তেতিয়াহ'লে 1/4 হৈ যাব এতিয়াটো এনেকৈ ৰাখি দিয়া a is equal to 3.14 ইনটু 1/4 আৰু কি দি থোৱা আছে চাই লোৱা লেংথ দি থোৱা আছিলে আমাক লেংথ দি থোৱা আছিলে 50 সেন্টিমিটাৰ হ'ল আৰু ৰেজিষ্টেঞ্চ দি থোৱা আছে r ইকুৱেল টু দি থোৱা আছে 5.55 ইনটু 10⁻³ কম আৰু দি থোৱা আছে আমাক কনচেন্ট্ৰেশ্যনটো দি থোৱা আছে 0.05 এমটো দি থোৱা আছে আমাক 0.05 মলাৰ এইটো হ'ল কনচেন্ট্ৰেশ্যন এতিয়া আমাক লাগে ৰেজিষ্টিভিটি মানে ৰ উলিয়াব লাগে আমাক কণ্ডাক্টিভিটি উলিয়াব লাগিব এণ্ড মলাৰ কণ্ডাক্টিভিটি লেমডা m ইজ ইকুৱেল টু কুৱেশ্যন মাৰ্ক আমি এইকেইটা উলিয়াব লাগিব এতিয়া ৰেজিষ্টিভিটি আমি কি গম পাইছিলোঁ ৰেজিষ্টিভিটি ইজ ইকুৱেল টু কি আছিলে ৰেজিষ্টিভিটি ইজ ইকুৱেল টু পাইছিলোঁ আমি RA ডিভাইডেড বাই L ইয়াত চোৱা ৰেজিষ্টেঞ্চৰ ভেলুটো জানাম এৰিয়া অফ ক্ৰছ ছেকশ্যনটো গম পালা সেইটো আৰু এলৰ ভেলুটো গম পালা এতিয়া ডাইৰেক্ট বহাই দিলে হ'ব 5.55 ইনটু 10⁻³ এৰিয়া অফ ক্ৰছ ছেকশ্যন পাইছিলা 3.14 ডিভাইডেড বাই 4 আৰু এলটো আছিলে 50 হ'ল 555 ইনটু 10⁻³ 3.14 এইটো কৰিলে আমি পাম 5.5 to 1.57 ইজ ইকুৱেল টু হ'বগৈ আনচাৰটো 87.135 ওম পাৰ চেণ্টিমিটাৰ একেটাই হয় এইটো ওমৰ চিম্বলটো হয় এইটো হ'ল আমাৰ ৰেজিষ্টিভিটি নেক্সট আমাক উলিয়াবলৈ দিছিলে কণ্ডাক্টিভিটিটো কি পাইছিলা কণ্ডাক্টিভিটি মানে আমাক কাপ্পাটো উলিয়াব লাগে সেইটো পাইছিলোঁ আমি 1/ρ মানে 1/ৰেজিষ্টিভিটি ৰেচিপ্ৰকেল অফ ৰেজিষ্টিভিটিটো পালোঁ তেতিয়াহ'লে আমি 87.137 1/87.137 পালোঁ এইটো পালোঁ আমি 0.011448 চিমেন পাৰ চেণ্টিমিটাৰ এইটো হ'ল কণ্ডাক্টিভিটি নেক্সট লাগে আমাক মলাৰ কণ্ডাক্টিভিটিটো পাইছিলোঁ আমি লেমডা m ইজ ইকুৱেল টু কাপ্পা ইনটু 1000 ডিভাইডেড বাই
capital letter M. Kappa to ami gom palu conductivity to gom palu 0.00148 into 1000 divided by M to amak ditha asle 0.05 molar. Tell me total answer to have 229.6 centimeter square per mole. Ito hobo amar answer. Eti amak next question to ditha ase the following limiting molar conductivity are given as ekhini amak limiting molar conductivity H2SO4 ditha ase K2SO4 CH3 COOK tar limiting molar conductivity kita ditha ase te amak lage limiting molar conductivity of acetic acid mane CH3 COOH yar limiting molar conductivity to uliaba lage mane uliaba lage amak limiting molar conductivity of CH3COOH. Limiting molar conductivity ami ki paislu sum of individual contribution of anion and cation asle lambda naught CH3 sum of individual contribution of anion a part to whole anion CH3COO minus etu whole anion aru lambda naught H plus etu whole cation amar aim to whole etu mi etu pabo lage lastot ekita calculation koi pani H2SO4 K2SO4 CH3COOK ekita plus minus koi pani ami lastot etu pabo lagibo etu hol amar aim etia so amak ki ditha ase limiting molar conductivity of H2SO4 hetu likhibo lagibo teneke sum of individual contribution of anion and cation H2 is positive plus not SO4 2 minus is দুটা হাইড্রোজেন আছে স্টেচিওমেট্রিটো আগৰ টু সি আহিব হেতু আমাক দিথা আছিল কিমান x সিমেন সেন্টিমিটার স্কয়ার পার মোল হেতু তুমি এক নম্বৰ ইকুয়েশন বুলি লইলা আৰু নেক্সট সক lambda m of K2SO4 limiting molar conductivity of K2SO4 teneke ako hetu ko bolibo sum of individual contribution of anion and cation part to likhilo first dot SO4 2 minus etu amak dit ase y siemens centimeter square per mole etu ami loi lolu equation number 2 aru amak dit asle limiting molar conductivity of CH3COOK to ekei lobo likbo CH3COO minus plus K positive hetu amak ditha ase Z Siemens centimeter square per mole এই কোলেস্ট্ৰলৰ ওপৰত যেটা কোৱেশ্চন আহিব হেকিটা বহুত ইম্পৰ্টেন্ট হয় হেকিটা তোমালকে ভালকে চাব লাগিব এতিয়া চোৱা তুমি পাব লাগে এটো CH3COO minus এটো লব লাগিব আৰু এটো lambda naught H plus limiting molar conductivity of CH3COO minus by anion to লব লাগিব আৰু limiting molar conductivity of H positive হেতু ললে তুমি একিটা পাবাগে তেতি হলে তুমি কি কৰিব লাগিব এটো ঠিকই আছে এটো 1 বনাব লাগিব 1 বনাবলৈ হলে তুমি এই গুটে ইকুয়েশনটো 2 ৰে ডিভাইড কৰিব লাগিব মানে এই গুটে ইকুয়েশনটো তুমি 2 ৰে ডিভাইড কৰি দিব লাগিব তেতিয়া তুমি পাবা এটো হল তেতিয়া তুমি পাই যাবা limiting molar conductivity of hydrogen এটো হল half limiting molar conductivity of SO4 2 minus এটো হ'ব x/2 হল আৰু এটুকু তুমি 2 ৰে এখন ডিভাইড কৰিব লাগিব তবে 2 ৰে ডিভাইড কৰিলে পাই যাবা lambda naught k positive plus half of limiting molar conductivity of SO2 minus is equal to whole y/2 এটা কি কৰিব লাগিব
3 প্লাছ 1 এইটো লাগিব ইয়াৰ লগত তুমি এইটো প্লাছ কৰিব লাগিব মানে আমি এইটো ফাইনেল আমি যেটো পালো সেইটো প্লাছ কৰিব লাগিব ইকুৱেশ্যন 1 ক প্লাছ কৰি পিনি এইটা মাইনাস কৰি দিব লাগিব 2 মাইনাস কৰি দিব লাগিব এইটো চাই লোৱা লিমিটিং মোলাৰ কণ্ডাক্টিভিটি অফ CH3 COO প্লাছ পজিটিভ এক নম্বৰটো এই ফাইনেল যেটো পালো সেইটো লিখিম limiting molar conductivity of hydrogen plus half of limiting molar conductivity of SO for 2 minus of limiting molar conductivity of potassium plus minus half of SO limiting molar conductivity of SO for 2 minus it cancel out কি যাব চাইলোৱা এটো প্লাস এটো মাইনাস প্লাস এটো মাইনাস গুছি গল থাকিলেগে আমাৰ তেতিয়া হলে CH3 COO minus plus limiting molar conductivity of hydrogen তেতিয়ালে আমি ডাইৰেক্ট পাই গলো limiting molar conductivity of acetic acid কিন্তু আমাক যে এইটা ভ্যালু কিটা দিতে আছে সেই ভ্যালু কিটা আমি পুট কৰি দিব লাগিব ফাৰ্ষ্টত আমি 3 লৈছিলো 3 প্লাস কৰিছিলো 3 লগত এক নম্বৰ ইকুৱেশ্যনটো প্লাস কৰিছিলো তাৰপিছত দুই নম্বৰ ইকুৱেশ্যনটো মাইনাস কৰি দিছিলো 3 আমাৰ ভ্যালু কিটা কি দিতে আছে 3 দিতে আছে আমাক z প্লাস ফাৰ্ষ্টটো দিতে আছে ফাৰ্ষ্ট x দিতে আছিল কিন্তু আমি ফাইনালটো পালোগে x/2 ইয়াত তুমি দুই নম্বৰ ইকুৱেশ্যনটোত ফাইনালটো y/2 z plus x/2 minus y/2 এটো হ'ব আমাৰ আনসাৰ The next question to আমাক কি দিতে আছে calculate the limiting molar conductivity for acetic acid আগৰটো যেনেকৈ কৈছিলো হেতু একেই হয় জাস্ট ইয়াত আমাক বেলেগ ভ্যালু দিতে আছে limiting molar conductivity of HCl ৰ ভ্যালু দিতে আছে সোডিয়াম ক্লোৰাইডৰ দিতে আছে সোডিয়াম এচিটেটৰ দিতে আছে হেতু আগৰ নিচিনাকৈ কৰিব লাগিব আমি আমাৰ এইম টু হল limiting molar conductivity of H মানে আমি পাব লাগে sum of individual contribution of an ion মানে acetate ion আৰু hydrogen CH3 COO minus plus limiting molar conductivity of hydrogen এটো হল আমাৰ aim এটো পাব লাগিব আমাক কি দি থোৱা আছিল এতিয়া limiting molar conductivity of HCl এটো দি থোৱা আছে লিখিব পাৰো is positive plus Cl minus এটো ইকুৱেশ্যন নম্বৰ 1 ধৰি লোৱা তেনেকৈ limiting molar conductivity of NaCl ভ্যালু কিটা এই লাষ্টত পুট কৰিলে হৈ যাব Na plus limiting molar conductivity of Cl minus ইকুৱেশ্যন নম্বৰ 2 ইকুৱেশ্যন নম্বৰ 3 দিতে আছে CH3 COO Na is equal to limiting molar conductivity of CH3 COO minus plus limiting molar conductivity of sodium positive এটো হল থার্ড ইকুৱেশ্যন এতিয়া ঠিক তেনেকৈ আমি কি কৰিব লাগিব এটো লাগিব limiting molar conductivity of acetate ion CH3 COO আৰু এটো লাগে আমাক 3 লগত প্লাস 1 কৰিব লাগিব বা 1 ৰ লগত 3 প্লাস কৰিলে হ'ব ফৰ 1 plus 3 এটো কৰিবই লাগিব আৰু বাকিখিনি ক্যান্সেল আউট যাবলৈ হলে আমি 2 মাইনাস কৰি দিব লাগিব এতিয়া 1 ৰ ভ্যালু আমাক কি দি থোৱা আছিল 1 মানে HCl limiting molar conductivity of HCl 426 দিতে আছে প্লাস 3 নম্বৰটো ভ্যালু limiting molar conductivity of sodium acetate 91 minus 126 তাহলে আমি পাম এটো প্লাস কৰিলে 517 minus 126 is equal to 391 Siemens centimeter square per mole এটো হ'ব আমাৰ আনসাৰ এনেকুৱা ধৰণৰ কোৱেশ্চন আহিব এই কোৱেশ্চনটো 2 বা 3 মাৰ্কস আহিব এইকিটাত নেক্সট কোৱেশ্চন আছে তো ক্যালকুলেট দা ডিগ্ৰী অফ ডিসোসিয়েশন লাগে ডিগ্ৰী অফ ডিসোসিয়েশন অফ এসিটিক এসিড অফ ইটস মোলাৰ কণ্ডাক্টিভিটি দিটো আছে আমাক 39 Siemens centimeter square per mole আৰু দিটো আছে আমাক লিমিটিং মোলাৰ কণ্ডাক্টিভিটি অফ হাইড্ৰোজেনৰ ভ্যালুটো দিটো আছে আৰু লিমিটিং মোলাৰ কণ্ডাক্টিভিটি অফ এসিটেট আয়নৰ দিটো আছে মানে আমাক লিমিটিং মোলাৰ কণ্ডাক্টিভিটি অফ কেটায়নটো দিটো আছে আৰু এনায়নটো দিটো আছে বা ডিগ্ৰী অফ ডিসোসিয়েশন চাই লোৱা
degree of dissociation to alpha denote করে alpha is equal to পাইছিলো আমি lambda cm by lambda not m lambda cm to হল molar conductivity at any concentration to হল molar conductivity at any concentration যিকোনো কনসেন্ট্রেশনৰ কাৰণে হ'ব পাৰে এটো হল molar conductivity at infinite dilution যেটো আমি molar limiting molar conductivity বুলি পাইছিলো molar conductivity of infinite dilution molar conductivity of infinite dilution আমাক কি দিথা আছে molar conductivity দিথা আছে limiting molar conductivity বুলি কৈ থোৱা নাই নহলে আমাক molar conductivity of infinite dilution কৈ থোৱা নাই তেতিয়াহলে আমি এটো গম পালো যে lambda cm ৰ ভ্যালুটো আমাক দি থোৱা আছে lambda cm is equal to আমাক দি থোৱা আছে 39.05 সিমেন সেন্টিমিটার স্কয়ার পার মোল আৰু আমাক ইনফৰমেশন দি থোৱা আছে এসিটিক এসিড দিছে এসিটিক এসিড লিখিবলৈ C3COOH individual contribution of cation and anion CH3COO minus to H positive limiting molar conductivity of molar conductivity of infinite dilution of acetate ion tar value to ditho ase 40.9 tek bohoi dia 40.9 plus hydrogen or tenaka ditho asle 349.6 এটা যদি প্লাস করাম 390.5 সিমেন সেন্টিমিটার স্কয়ার পার মোল তেতিয়াহলে আমি পালো এটো হোল ভ্যালু lambda not m alpha is equal to কি পাইছিল তেতিয়াহলে alpha is equal to lambda cm divided by lambda not m lambda cm molar conductivity at any concentration এটো আমাক দি থোৱা আছিল molar conductivity at infinite dilution আমি উলিয়া ললো 390.5 হল ডাইরেক্ট বহাই দিয়া এতিয়া 39.05 divided by 390.5 cancel out কৰি দিয়া এটো 1/10 times হল এটো 0.1 এটো degree of dissociation to হৈ গল তেতিয়া হলে আমাৰ 10% এটো হ'ব আমাৰ আনসার এতিয়া সো নেক্সট কোয়েশ্চন তো আমাক দিথা আছে কোয়েশ্চন নাম্বার 7 from the following molar conductivity at infinite dilution মানে আমাৰ limiting molar conductivity of sodium ammonium hydroxide দিছে আমাক ইনফরমেশন কিটা দিথা আছে বেৰিয়াম হাইড্ৰক্সাইডৰ দিথা আছে বেৰিয়াম ক্লোৰাইডৰ দিথা আছে অ্যামোনিয়াম ক্লোৰাইডৰ দিথা আছে হেতু বাকি কিটাৰ নিছলা একে হয় এটো ওম ইনভার্স দে দেখিছা তেতিয়া এটো সিমেনো লিখিব পাৰিবা ওম ইনভার্স আৰু সিমেন একেটাই হয় এটো তোমালোকৰ কাৰণে হোমৱৰ্ক থাকিলে এটো কমেন্টত লিখি দিবা কিমান পালা আনসারটো আজিলৈ সেশনটো ইমানে আছিল যদি সেশনটো ভাল লাগিলে তেন্তে লাইক কৰি দিবা শেয়াৰ কৰি দিবা আৰু বেলেগৰ লগত শেয়াৰ কৰি দিবা যাতে সকলোৰে হেল্প হয় ইমানতে শেষ হোৱা নাই ভিডিও আৰু আহি আছে দুনিয়া ভাল টপিক আৰু মোস্ট ইম্পৰ্টেন্ট কোৱেশ্চন আনিম আজিলৈ ভিডিওটো ইমানে আছিল থ্যাংক ইউ